Hello everyone, swagatham janaisu mor channel or aneta video loi. ধুনিয়া ফেব্রিক পেইন্টিং ডিজাইন আশা করো আপনাদের ভাল পাবো চাই আর আপনাদের যদি ফেব্রিক পেইন্টিংর ডিটেইলস জানিব বিচাৰে তেতিয়া হলে মই আই বাটনত বা ডেসক্রিপশনত মই লিংক থাকিব আপনাদের সেই ভিডিওটো চাব পাৰে যদি বেসিকে জানিব বিচাৰে ফেব্রিক পেইন্টিংর বিষয়ে মানে ধোয়া বা পিন্ধালেকে কি কি করব লাগে ফেব্রিক পেইন্টিং করবলে তো সেই ভিডিও মই বনাই থোৱা আছে অলরেডি তো সেই আপনাদের চাব পাৰে আর এতিয়া আমি এই ভিডিওটোতে আগবাহো এটা খুব ধুনিয়া ফেব্রিক পেইন্টিংর ভিডিও লৈ এতিয়া বেশি দেরি কথা নাপাতো বলো ভিডিওটো আরম্ভ এয়া মই হোয়াইট কালার লৈছো ফেব্রিক আর প্রথমতে পেন্সিলে ডিজাইনটো যেহেতু মই প্রথমে আঁকি লৈছো তো মই এডাল রাউন্ড ব্রাশৰ সহায়ে এনেকৈ প্রথমতে বর্ডারটো বনাই লম এনেকৈ হোয়াইট কালার দিছো প্রথমতে দেখিছে এনেকৈ ধুনীয়াকৈ আমি বর্ডারটো ধুনীয়াকৈ বনাই লম ফুল পাহৰ বর্ডারটো বনাই হৈ যোৱাৰ পাছত আমি গোটেইটো এনেকৈ হোয়াইট কালার কৰি দিম মই ফ্লেট ব্রাশ ইউজ কৰিছো এনেকৈ আমি হোয়াইট কালারটো ধুনীয়াকৈ গোটেইকেইটা ফুলৰ পাছত আমি এনেকৈ হোয়াইট কালারটো দিলোঁ হোয়াইট কালারৰ লগতে মই ইউজ কৰিছো ব্লু কালার নেভি ব্লু কালারটো মই সেইটো অলপ অলপকৈ এনেকৈ মই কৰাৰ ধৰণে আপোনালোকে করলে ধুনকে মিলি যাব হোয়াইট আর নেভি ব্লু কালারটো মিক্স করে পেলে এনেকৈ মই ফুলপা করেছো ইয়াৰ দেখিছে আমি গোটেইকেইটাতে এনেকৈ হোৱাইট কালাৰটো দি ল'লোঁ আৰু তাৰপাছতে আমি ব্লু কালাৰটো এনেকৈ অলপ অলপকৈ কিনাৰকেইটাত বেছিকৈ আৰু মাজতে অলপ পাতলাকৈ এনেকৈ আমি দিম তেতিয়াহে আমাৰ ফুলপাহ ধুনীয়া লাগিব দেখিবলৈ তো এনেকৈ আমি ব্লু কালাৰটো এনেকৈ কৰি যাম এইসব এনেধরনে আমি ফুলপাহ করি যেহেতু ফুলপাহর যেহেতু আমার
বাউণ্ডৰী বুলি কৈছোঁ, সেই বাউণ্ডৰীটোত আমি ব্লু কালাৰটো ডাৰ্ককৈ দিম আৰু মাজত আমি লাইট কৰিম। আৰু এনেকৈ আমি গোটেইকেইপাহ যিহেতু দুপাহ কমপ্লিট মই ফুল দিছোঁ আৰু বাকী দুপাহ ইফালে আধাকৈ ফুলপাহ দিছোঁ, মানে কলিৰ পৰা আধা ফুল ওলোৱা এনেকৈ তেনেধৰণে দিছোঁ। আৰু সেইটোতো আমি তেনেকৈ ফেব্ৰিক কৰি ল'ম ধুনীয়াকৈ। ফুলজোপাহত এনেকৈ কৰিলে আমি পাতত কৰিম গ্ৰীণ কালাৰ। আৰু প্ৰথমতে এয়া দেখিছোঁ আমি এই ফুলপাহৰ যোনটো আমি বাউণ্ডেৰী তাত আমি হোৱাইট কালাৰটো আকৌ এবাৰ এনেকৈ ধুনীয়াকৈ দি ল'ম, তেতিয়া ধুনীয়া লাগিব বেছি। আৰু পাতটোত আমি দেখিছেই গ্ৰীণ কালাৰ দিলোঁ আৰু তাত আমি যোনটো আমাৰ বাউণ্ডেৰী তাত আমি য়েল্ল' কালাৰ দিছোঁ, তেতিয়া বেছিকৈ অলপমান জিলিকিব। তো এয়া আমি এনেকৈ দেখিছে পাতটো এনেকৈ আঁকি লৈছোঁ আৰু খুব কিমান ধুনীয়াকৈ জিলিকি গৈছে। আৰু ইয়াৰ মাজত আমি যিটো ডাল দিব লাগিব, তো ডালটো আমি দিম ব্লেক কালাৰ। আৰু এনেকৈ আমি ডালটো ধুনীয়াকৈ মিলাই চাৰিওফালে এনেকৈ ডাল আঁকি দিম, তেতিয়া আমাৰ বহুত ধুনীয়া লাগিব। এনেকৈ আমি গোটেই যিটো গোটেই ফ্ৰেমটোতে জোৰাকৈ মই কৰিছোঁ ফুলপাহ, তো তাতে গোটেই ফ্ৰেমটো জোৰাকৈ এনেকৈ মই লতা লতাকৈ মানে ডালবোৰ এনেকৈ ব্লেক কালাৰ দিম। যোনফালে তোনফালে কৰি দিলে বেছি ভাল লাগে আচলতে মিহি মিহিকৈ। তো এনেকৈ মই ডাল দি দিম, ধৰিব পাৰিছে আপোনালোকে। আৰু ইয়াৰ দেখিছে মই চিলভাৰ কালাৰ গ্লিটাৰ এটা লৈছোঁ আৰু ফুলপাহৰ মাজত এনেকৈ দত দতকৈ দি দিছোঁ, তেতিয়া অলপ শুকাই গ'লে যিহেতু অলপ বেছি ভাল লাগিব, জিলিকনিটো হ'ব যিহেতু। তো এয়া এনেকৈ দত দতকৈ দি দিছোঁ চিলভাৰ কালাৰটো, আৰু পাতটো এনেকৈ দিছোঁ তেতিয়া বেছিকৈ জিলিকিব যিহেতু। আৰু এয়া চব এয়া আমাৰ কমপ্লিট হৈ গ'ল, কিমান এটা ধুনীয়া ফুল অতি সহজেই আমি কমপ্লিট কৰিলোঁ, দেখিছে নিশ্চয়।
ভিডিওটো লাষ্টলৈকে চোৱাৰ বাবে আশা কৰোঁ ভিডিওটো চাই ভাল পালে যদিহে ভাল পায় প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব বুলি আশা কৰিছোঁ আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি থ'ব যাতে মোৰ আহিবলগীয়া ভিডিঅ'ৰ সৈতে আপোনালোকে ন'টিফাই হৈ থাকে তো আজিলৈ আহোঁ বাই বাই